তই ভুল করিলি দাদা, তই সঁচাকৈ ভুল করিলি। কি? তই রঞ্জুনক উভতাই আনিব নালাগিছিল। রঞ্জুন তোর বউ হয় কাবেরী। বাহ, যিগৰাকী মানুহজনীয়ে ঘৰখনৰ মান সন্মান হেক কৰি এতিয়া কোন ক'ত থাকিব লগা হয় তাৰো ঠিক নোহোৱা কৰি দিছে, সেইজনী মানুহৰ নাম কাঢ়িলে জগৰ লাগেনে? ৰঞ্জুন তোৰ বৌ হয় কাবেৰী, বৌ বুলি কোৱাত তোৰ আপত্তি কি? মই থানাৰ পৰা কৈছোঁ, অ'চি পাটগিৰি। হয়, কওকচোন। মোক অলপ পলাক দত্তৰ ডিটেইলছ লাগিছিলে। পলাকৰ ডিটেইলছ? হয়, তেওঁ যিহেতু ক'ত থাকে আপোনালোকে আজিলৈকে নাজানে, তেওঁ ঘৰৰ এড্ৰেছটোকে দিয়ক। হয়, তুমি ঘৰলৈ যাব বিচাৰিছা মই সঁচাকৈ খুব ভাল পাইছোঁ, কিন্তু তুমি অকলে কিয়? ময়ো যাম তোমাৰ লগত। হেল্ল' হেল্ল' খুৰী, শুনকচোন। অঁ ক। এই বেজবৰুৱাই বোলে বিশেষ একো নাজানে। হয় নেকি? তই লগ পালি নেকি? অঁ, মই জাষ্ট তেওঁলোকৰ ঘৰৰ পৰা আহিছোঁ এতিয়া। হয় নেকি? ঠিক আছে দে বাৰু, হ'ব আৰু, কিনো কৰিবি। তেওঁ বোলে পলাশৰ ডিটেইলছ লোৱাই নাছিলে, মাত্ৰ চেলুলাৰ কোম্পানী এটাত চাকৰি কৰে আৰু লখিমপুৰৰ হয়। তেওঁ জনাৰ ভিতৰত বোলে এই দুটা কথাহে জানে। এই কিবা এটা কৰি এড্ৰেছটো উলিয়াই ল'ম খুৰী, আপুনি চিন্তা নকৰিব। হ'ব দে। এড্ৰেছহে? কিনো বৰ ডাঙৰ বস্তু, তাকো লখিমপুৰৰ, লণ্ডন আমেৰিকাৰ নহয় নহয়, দুই এদিনতে এড্ৰেছটো ওলাই যাব, বুজিছে? হ'ব দে। এই মানুহবোৰে বৰ গণ্ডগোল লগাই দেই, ভাড়াতীয়া হিচাপে থাকিবলৈ দিছে কিন্তু ঠিকনাটো ভালকৈ লৈ লোৱা নাই। বাইদেউ, হা? পুলিচে পলাশৰ সম্পূৰ্ণ এড্ৰেছটো বিচাৰিছে, এতিয়া পলাশৰ এড্ৰেছটোনো পুলিচক দিওঁ কেনেকৈ? পুলিচে আকৌ পলাশৰ এড্ৰেছটো কিয় বিচাৰিছে? এই সম্পূৰ্ণ ঘটনাটোতো পলাশৰ পৰাই আৰম্ভ হৈছে, গতিকে কিবা সোধপোছৰ বাবে পলাশক প্ৰয়োজন হৈছে চাগে। পিছে তই কি কলি? মই লখিমপুৰৰ বুলি ক'লোঁ যদিও সম্পূৰ্ণ ঠিকনাটোতো মই নাজানো। এ, যি জান যি নাজান পুলিচক খোলাকে ক'ব লাগে। একেবাৰে নাজানো বুলি ক'লেওতো আমিয়েই দোষী হ'ম, কাৰণ সম্পূৰ্ণ নাম ঠিকনা নজনা অচিনাকী ল'ৰা এটাই কেনেকৈনো এইখন ঘৰত ইমান গুৰুত্ব পালে? মানুহেতো নাজানে তাৰ সৰলতাখিনিত কিদৰে আমাৰ ঘৰখনে ভুল গৈ তাক নিজৰ ল'ৰাৰ দৰে মৰম কৰিছিলোঁ। ৰচোন, প্ৰভাতে পলাশৰ এড্ৰেছটো জানে নেকি? তেওঁক এইবোৰ কথা সুধিবলৈ যে মোৰ বেয়াই লগা হৈছে। ৰহ, তেনেহ'লে এটা উপায় আছে। কি? গুণগুণলৈকে এটা ফোন কৰোঁ নেকি? বাইদেউ, পুলিচে সুধিবলগীয়া কথাখিনি আমি পলাশৰ লগতো পাতিব পাৰোঁ। এই ধৰ, ৰঞ্জুনৰ বিষয়ে পলাশে জানিবও পাৰে কিবা। এই গুণগুণৰ নম্বৰটো তোৰ হাতত আছে নহয়, দেচোন। নালাগে নালাগে বাইদেউ, সেই গুণগুণলৈ ফোন কৰা বুলি জানিলে এখেতে একেবাৰে ডাঙৰ কাণ্ড কৰি পেলাব। অহ, তই কিয় ইমান উধাটো খাইছ? ফোনটো মইহে কৰিম, প্ৰয়োজনীয় কথা কেইটামান পাতিম আৰু থৈ দিম। যা, লৈ আনগৈ। যা আকৌ। ঠিক আছে, ৰ'ব। মায়ে মোলে ফোন কৰিছে, আচৰিত। কোন কোনে ফোন কৰা বুলি ক'লা? মায়ে। মা গুণ, তুমি ফোনটো ৰিচিভ নকৰিবা। কিয়? ইমান দিনৰ পিছত মায়ে মোলে ফোন কৰিছে, মই ৰিচিভ কিয় নকৰিম? চোৱা গুণগুণ, তুমি মোৰ কথাবোৰ গুৰুত্ব দিবা। এয়া মাৰ তোমাৰ প্ৰতি থকা আন্তৰিকতা নহয়, কিবা অন্য কাৰণত মায়ে ফোন কৰিছে। আনদিনতো এনেকৈ ফোন নকৰে? নকৰে, কিন্তু আজি চাগে মাৰ মোলে মনত পৰিছে। গুণ, তোমাক মই ফোনটো ৰিচিভ নকৰিবলৈ কৈছোঁ। এই ফোনটোৰ পিছত ৰঞ্জুনৰ কেছটোত পুলিচে আমাক সাঙুৰি ল'ব, মই কথাবোৰ এনেই নকওঁ। তুমি মোৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰা, নিজৰ বিপদ নিজে মাতি নল'বা। মই মাৰ লগত কথা পাতিম। চাওঁ। আৰে পলা, তুমি মোৰ ফোনটো কিয় কাঢ়ি লৈ গ'লা? দিয়া মোক মাৰ লগত কথা পাতিবলৈ, দিয়া ফোনটো। প্লিজ গুণগুণ, ট্ৰাই টু আণ্ডাৰষ্টেণ্ড, বুজিবলৈ যত্ন কৰা। হ'ব, ফোনটো দি। একেবাৰে বেয়া, ৰঞ্জুন নোহোৱা হোৱা কথাটোক লৈ মায়ে ফোন কৰিছে নহয়। ফোনটো দিয়া। চাওঁ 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 দিয়া ফোনটো। কোৱা পলাশ, ৰঞ্জুন নোহোৱা হোৱা কথাটো লৈ তুমি পুলিচৰ কথা ভাবি ইমান ভয় খাই আছা যে, কথাটো কি? নে সঁচাকৈ তুমিয়ে ৰঞ্জুনক লুকুৱাই থৈছা? কোৱা গুণগুণ, তুমি মোক সকলো কথাতে কিয় সন্দেহ কৰা?
মই আগতেও কৈছো এতিয়াও কৈছো ৰঞ্জনৰ লগত মোৰ কোনো যোগাযোগ নাই মিছামিছি কথাবোৰত সন্দেহ কৰি এনেই পৰিৱেশবোৰ অশান্তিকৰ কৰি পেলোৱা কি হ'ল বাইদেউ এবাৰিং কৰিছিল তাৰপাছত দেখোন নকৰা হ'ল জানো কিবা নলগা কৰিয়ে থৈছে নেকি আণ্টি অ শৰ্মিলা আহা আংকল আপুনি অলপ ফ্ৰিজৰ ৰেষ্ট লৈ লওকচোন ইমানকৈ এইবোৰ কথা চিন্তা কৰি নাথাকিব মানুহে অলপ নিজৰ কথা চিন্তা কৰাৰো প্ৰয়োজন শৰ্মিলা আণ্টি আংকলক একাপ চাহ বনাই দিয়কচোন তেখেতক অলপ ৰেষ্টৰ প্ৰয়োজন শৰ্মিলা মোক সহায় কৰাৰ কাৰণে তোমাক বহুত বহুত ধন্যবাদ তোমাৰ এই উপকাৰৰ কথা মই কেতিয়াও পাহৰিব নোৱাৰিম বহাচোন প্লিজ কি হৈছে এইবোৰ মই একো বুজা নাই হেৰি কি হৈছে একো হোৱা নাই আণ্টি ঘৰৰ ইমানবোৰ টেনশ্যন অফিচৰ পৰা ওলাই আহোঁতে আংকলৰ মূৰ ঘূৰালে চিন্তা কৰিবলগীয়া তেনেকুৱা একো নাই ব্লাড প্ৰেছাৰ বাঢ়িলেও তেনেকুৱা হয় আৰু নহ'লে মানুহে টেনশ্যন বেছি ল'লেও হয় কাইলৈ ডক্টৰৰ ওচৰলৈ নি এবাৰ চেকআপ কৰি আনিলেই হ'ল হেৰি কেনে পাইছে এতিয়া মলয়া তুমি চিন্তা কৰিব নালাগে মই একদম ঠিক আছোঁ আৰু ৰাস্তাত কিবা বিপদ হ'ব বুলিয়েইতো শৰ্মিলা মোৰ লগত আহিছে থেংক ইউ শৰ্মিলা তুমি যে ইমান উপকাৰ কৰিলা ৱেলকাম বাট মই এইটো হেল্প কৰা নাই এয়া মোৰ দায়িত্ব আংকলক এনেকুৱা অৱস্থাত মই কেনেকৈ ড্ৰাইভ কৰিবলৈ দিওঁ আৰু এইকাৰণেই শৰ্মিলাই নিজেই ড্ৰাইভ কৰি মোক ঘৰত থ'বলৈ আহিছে আপোনাৰ যদি গাটো বেয়াই লাগিছিল মৃত্যুকক নক'লে কিয় হ'ব মলয়া সেইকাৰণে মই তোমাক কথাবোৰ ক'বলৈ বিচৰা নাছিলোঁ শৰ্মিলা হয় তুমি অকণমান ৰোৱা মই ভিতৰত ঠিক আছে আংকল দেখিছা শৰ্মিলা আমাৰ ঘৰখন একেবাৰে শেষ হৈ গ'ল ঘৰখনত ইমানবোৰ চিন্তা কেনেকৈনো ভালে থাকে এক মিনিট দেউতাৰ গাটো অফিচতে বেয়া লগাৰ কাৰণে শৰ্মিলাই ইয়াত থবলৈ আহে তই যাচোন শৰ্মিলাক ঘৰত থৈ আহগৈ মা অঁ নহ'লে ছোৱালীজনী অকলে ঘৰলৈ যাব নেকি ক'ত আছা জাষ্ট আংকলটোৰ ঘৰ পাইছোঁ মামাৰ গাটো সঁচাকৈ বেছি বেয়া নেকি বেছি বেয়া নহয় চিন্তাত আছিল কাৰণে ঘৰলৈ থ'বলৈ আহিলোঁ ভালেই কৰিলা গুড জব ওচৰত কোনোবা আছে নেকি নাই কোৱা ঠিক আছে এটা কথা কওঁ গুৰুত্বপূৰ্ণ মন দি শুনিবা কোৱা এনেকৈ ৰাতিখনীয়াত কি কৰি আছ ব'ল ভিতৰলৈ ব'ল মানুহবোৰে দেখিলে আকৌ দুই এটা কথা ক'বলৈ সুবিধা পাব মই এটা কথা ভাবিছোঁ বাইদেউ পুলিচে পলাশৰ ঘৰৰ এড্ৰেছটো বিচাৰিছে মই সঠিককৈ নক'লেও লখিমপুৰৰ বুলি কৈছোঁ এতিয়া ভাবিছোঁ পলাশৰ বিষয়ে মই যিখিনি কথা জানো পুলিচৰ আগত মই সকলোখিনি কৈ দিয়াটোৱেই ভাল হ'ব কিজানি ৰঞ্জনৰ আজিৰ এই অৱস্থাটোৰ কাৰণে পলাশী দায়ী এই কথাবোৰ ৰাজহুৱা হ'লেই যেতিয়া এতিয়া গোপনীয়তা ৰক্ষা কৰিলে মানুহেই আমাক দোষিব নে তই কি কৱ বাইদেউ তই কোৱা কথাবোৰ মই বুজি পাইছোঁ যি ভাল দেশকৰ মুঠতে ছোৱালীজনী উভতি আহিব লাগে শৰ্মিলা শৰ্মিলা আৰে এই ক'লৈ গ'ল মোক মাত নিদিয়াকৈ গ'লেই নেকি শৰ্মিলা অঁ আণ্টি গৈছোঁ অ'কে বাই পাছত কথা পাতিম আৰ্জেণ্ট ফোন এটা আছিলে চৰি অঁ ব'লা
চাহ একাপ খাই ল'বা। নাই আন্টি, চাহ খাবলৈ একেবাৰে ইচ্ছা নাই। মই গৈ থাকোঁ দিওঁ। আংকেল ক'ত? এওঁক মই অকণমান শুবলৈ দি থৈ আহিছোঁ। কিন্তু তুমি কিয় চাহ নোখোৱা? ঘৰত অলপ কাম আছে, এইফালে চাহ খাই থাকিলে সেইফালে প্ৰব্লেম হৈ যাব। আংকেলক ঘৰত থলোঁ যেতিয়া এতিয়া মই গৈ থাকিব পাৰোঁ। ঠিক আছে বাৰু, চাহ নোখোৱা যদি নাই, কিন্তু এনেকৈ অকলে কোনো কথা নাই আন্টি, মই যাব পাৰিম। কোনো দৰকাৰ নাই। ৰ'বা, মই মৃত্তিকক কওঁ, সি থৈ আহিব। মৃত্তিক, মৃত্তিক! অঁ মা। তুমি ইয়াত? অঁ, মানে দেউতাৰ গাটো অফিচতে বেয়া লগাৰ কাৰণে শৰ্মিলাই ইয়াত থ'বলৈ আহে। তই যাচোন, শৰ্মিলাক ঘৰত থৈ আহগৈ। মা! অঁ, নহ'লে ছোৱালীজনী অকলে ঘৰলৈ যাব নেকি? আৰু ৰাতি কিমান হ'ল তোৰ খবৰ আছে? কিন্তু মা, মোৰ অলপ ইম্পৰ্টেণ্ট কাম আছে। এটা কাম কৰোঁ, গাড়ী এখন মাটি তাইক পঠিয়াই দিওঁ। হ'ব আণ্টি, মেট্ৰিকৰ যদি কাম আছে মই অকলেই যাব পাৰিম। চা মেট্ৰিক, গাড়ী এখন ভাড়া কৰি মাটি দিয়ালৈ কিমান সময় হ'ব চাচোন? তাতকৈ তই নিজেই গৈ থৈ অহাত আপত্তি কি? বেছিৰে দেউতাৰক থ'বলৈ আহি ইমানখিনি সহায় কৰিলে তই? হ'ব আণ্টি, মই যাব পাৰিমতো। অলপ ৰ'বা, মই আহি আছোঁ। কি কৰিবা আৰু, এয়াই ঘৰৰ অৱস্থা। ভালকৈ তোমাৰ লগত কথা এষাৰো পাতিব নোৱাৰিলোঁ। আচলতে ঘৰখনৰ সকলোৰে মনবোৰ বেয়া যে। টেক ইট ইজি আণ্টি, ধৈৰ্য ধৰক, সকলো ঠিক হৈ যাব। মানুহৰ জীৱনত এনেকুৱা ছিটুৱেশ্যন আহিল। বলা যা। চৰি মিত্ৰী, তোমাক মই বহুত কষ্ট দিয়াৰ দৰেহে হ'ল। মই তোমাৰ প্ৰব্লেমটো বুজি পাইছোঁ, কিন্তু উপায় নাই। আণ্টিয়ে যে ইটছ অ'কে, মই এতিয়া সেইবোৰ কথা ভাবি থকা নাই। বেলেগে বুজি নাপালে অন্তত মই তোমাক ভালদৰে বুজি পাওঁ। কিন্তু তুমি এনেকৈ ৰিজাৰ্ভ হৈ থাকিলে মোৰ অকণো ভাল নালাগে। একচুৱেলি মোৰ এই ফাৰ্মাচীখনৰ পৰা মেডিচিন এটা ল'ব লগা আছে, মই ল'লোঁ। তুমি গাড়ীতে বহো। ঠিক আছে, হ'ব। অ'কে। তুমি অলপ বহা, মই আহি আছোঁ। Excuse me. আপুনি শৰ্মিলা হয়নে? হয়। আপুনি ইয়াত কি কৰি আছে? মই ঘৰলৈ গৈ আছোঁ। অফিচৰ পৰা বাহিৰে বাহিৰে মিট্ৰিকৰ ঘৰলৈ গৈছিলোঁ। আৰু আপুনি মৃত্তিক চৌধুৰী? হাই। হেল্ল'। ভাল লাগে, ইমান ৰাতি এনেকৈ ফুৰি আছে যে। ফুৰিব লাগে, ব্যস্ত মানুহ দিনততো সময়ে নাপায়, গতিকে ৰাতিয়ে ফুৰিব লাগে। আমিতো পুলিচ, আমাৰতো সময়ে নাই, কি কৰিম? ৰ'দ বৰষুণ দিন ৰাতি কেৱল ডিউটি। আপোনালোকৰে ভাল দিয়ক, যেতিয়া মন যায় তেতিয়াই। তাতে বন্ধু থাকিলে কি লাগে? মনৰ ইচ্ছাটো শেষ হৈ যাব দিব নালাগে। একচুৱেলি অফিচ ছুটিৰ পিছত শৰ্মিলা আমাৰ ঘৰলৈ গৈছিলে আৰু মই তাইক ড্ৰপ কৰিব। বুজিছোঁ, আৰু বন্ধুত্বৰ কথাবোৰো শুনি আছোঁ। তাতে এনেকুৱা বিপদত বন্ধু লাগে, জীৱনৰ কিছুমান দুখ আঁতৰাই ৰাখিব। মেট্ৰিক চৌধুৰী, আপুনি যদি পাৰে আপোনাৰ বান্ধৱীক কিবা এটা খুৱাই নিব পাৰিলে ভাল হ'ব। ৰাতি ডিনাৰ সাজ একেলগে কৰাৰ মজাই বেলেগ। আহক তিনিও একেলগে এখন চেলফিকে উঠো। আহক না, কিপ স্মাইল। থেংক ইউ, আহিছোঁ। গুড নাইট। ঠিক আছে, গুড নাইট। Thank you.
দৰ্শকসকল, মই এই মুহূৰ্তত উপস্থিত আছো মৃত্যিক চৌধুৰী ঘৰৰ সন্মুখত। এইখনে সেইখন ঘৰ যিখন ঘৰৰ পৰা আজি কিছুদিনৰ আগতে তেওঁলোকৰ একমাত্ৰ বোৱাৰী ৰুণজুন বৰা চৌধুৰী নিৰুদ্দেশ হোৱা আজি কেইবাদিনো হ'ল, যদিও এই পৰ্যন্ত তেওঁৰ কোনো সংসূত্ৰ উলিয়াব পৰা নাই। ৰবি, তহঁত কোনো ওলাই নাযাবি, সাংবাদিকৰ লগত যি কথা পাতিব লাগে মই পাতিম। তই মোৰ কথা পুলিচৰ আগত কিবা কলি নেকি? নাই নাই, মই অনুমান কৰিছোঁ পুলিচ আহিছে যেতিয়া নিশ্চয় কিবা এটা ঘটনা ঘটিছে। নমস্কাৰ, আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছো এক চাঞ্চল্যকৰ ঘটনা। নগাঁও চহৰৰ মাজমজিয়াতে সংঘটিত হৈছে এই ঘটনা, শাহু বোৱাৰীৰ মাজৰ কণ্ডলৰ এয়া এক কৰুণ পৰিণতি। বাহিৰত কিয় শব্দ জানো? মইনা বাইদেউ, চাওঁ এইফালে আছোন, যাচোন বাহিৰত কি হৈ আছে চাই আহ। দৰ্শকসকল, মই এই মুহূৰ্তত উপস্থিত আছো মৃত্যিক চৌধুৰী ঘৰৰ সন্মুখত। এইখনে সেইখন ঘৰ যিখন ঘৰৰ পৰা আজি কিছুদিনৰ আগতে তেওঁলোকৰ একমাত্ৰ বোৱাৰী ৰুণজুন বৰা চৌধুৰী নিৰুদ্দেশ হোৱা আজি কেইবাদিনো হ'ল, যদিও এই পৰ্যন্ত তেওঁৰ কোনো সংসূত্ৰ উলিয়াব পৰা নাই। আৰক্ষী প্ৰশাসনো এই ক্ষেত্ৰত বিফল হোৱা দেখা গৈছে, যিটো বাতৰিয়ে প্ৰত্যেকৰে মনত এক তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছিল। কিন্তু প্ৰশ্ন হ'ল, হঠাৎ উদ্যোগপতি অবিনাশ চৌধুৰী একমাত্ৰ বোৱাৰী কলৈ গ'ল? এই ক্ষেত্ৰত তেওঁলোকৰ পৰিয়ালৰ লোকে কি কয়? মই কেমেৰা পাৰ্চন হিমাংশুক অনুৰোধ কৰিব বিচাৰিছোঁ ঘৰখন দৰ্শকক এবাৰ ভালদৰে দেখুৱাবলৈ। বাইদেউ, কি হ'ল? বাহিৰত সাংবাদিক আহিছে, নিউজ কৰিছে দেখোন। কি সাংবাদিক? ৰুণজুনবো নোহোৱাৰ কথাটো লৈ কিবা কৈ আছে। হেৰি, দেখিলে এতিয়া সাংবাদিক আহি ঘৰৰ ভিতৰ পালেহি, যিখিনি মান সন্মান আছিল এতিয়া সকলো শেষ। ৰুবাচোন মা, বাহিৰত ৰিপৰ্টাৰে কিবা নিউজ কৰি আছে, কি কৰিবা এতিয়া? তাকেইতো ৰবি, তহঁত কোনো ওলাই নাযাবি, সাংবাদিকৰ লগত যি কথা পাতিব লাগে মই পাতিম। ইমান ৰাতিপুৱাই ফোন কৰিলি যে, ঘৰত সকলো ঠিকে আছেতো? দাদা, বৌ ওচৰত আছে নেকি? নাই, কিয় সুধিলি? বহুত ডাঙৰ কথা এটা আছে। কি ডাঙৰ কথা? আজি তোক বিচাৰি ৰাতিপুৱাই আমাৰ ঘৰলৈ পুলিচ আহিছিল। পুলিচ? অ দাদা, কি হ'ল, পুলিচে তোক বিচাৰি কিয় আহিছিল? সকলো ঠিকে আছেনে? আছে, পুলিচে তোক কি সুধিছে? কি সুধিছে মানে, তই ক'ত থাক, কি কৰ, ঘৰলৈ কেতিয়া আহ, কিবা যোগাযোগ নম্বৰ আছে নেকি, এইবোৰ। তই মোৰ কথা পুলিচৰ আগত কিবা কলি নেকি? নাই নাই, মই অনুমান কৰিছোঁ পুলিচ আহিছে যেতিয়া নিশ্চয় কিবা এটা ঘটনা ঘটিছে। ঘটনা অন্য একো নহয়, ৰুণজুন আজি কেইদিনমানৰ পৰা তেওঁৰ হাজবেণ্ডৰ ঘৰৰ পৰা নোহোৱা হৈছে। এতিয়া তেওঁ ক'ত আছে, কি কৰিছে, কোনে একো গম নাপায়। কি, ৰুণজুন বৌ ঘৰত নাই? অঁ, কথাবোৰ পুলিচৰ ওচৰত পাওঁতেই কেছটোৰ লগত মোৰ নামটো সাঙুৰ খাই পৰিছে। পুলিচে তোক কিবা সুধিলে মোৰ লগত যোগাযোগ নাই বুলি ক'বি, কথাবোৰ তই কনফিডেঞ্চত ক'বি, হ'বনে? হ'ব দাদা। ভণ্টি, তই ভয় নাখাবি, মই কেৱল এই পুলিচৰ ঝেমেলাবোৰত সোমাব বিচৰা নাই। দাদা, তই ভালকৈ থাকিবি দেই। হ'ব দে, থাকিম, তয়ো ভালকৈ থাকিবি, কিবা কথা থাকিলে মোক ফোন কৰি জনাবি। হ'ব। মোক বিচাৰি পুলিচ ঘৰ গৈ পাইছে। জানিব পাৰিব আচলতে ৰুণজুনৰ লগত কি হৈছিল। মিছেছ চৌধুৰী, আপুনি কওক কথাবোৰ কিমান সঁচা, ৰুণজুন নিৰুদ্দেশ হোৱাৰ আঁৰৰ কাহিনী কি, আপোনাৰ প্ৰতিক্ৰিয়া জনাওক। নাজানো, মই একো নাজানো। তেতিয়াহ'লে ৰুণজুন বৰা গ'ল কলৈ? ঘৰখনৰ কোনো কথাই গোপন হৈ থকা নাই, আমি গোটেইবোৰ গৈ ৰঙাঘৰত সোমাবলগীয়া নহ'লে। ৰ'ব, তেওঁলোকৰ লগত মই কথা পাতিম। দৰকাৰ নাই।
তেওঁলোকক তেওঁলোকৰ কাম কৰিবলৈ দে। কিন্তু দেউতা, উপায় নাই, ধৈৰ্য ধৰ। এনেয়ে মানুহে কয় নহয়, ভগৱানে দিও চায় নিও চায়। ভগৱানে দি চালে বা যি অহংকাৰ, এতিয়া চাগৈ বংশৰ বাহাদুৰী ধূলিচাদ হৈ গ'ল। মইতো কেতিয়াবা ভাবোঁ, চৌধুৰী ফেমিলিটোৱে যদি বোৱাৰীজনীৰ লগত অকণমান বুজাবুজিৰে কামবোৰ কৰিলে হয়, আজি এনেকুৱা অৱস্থা নহয়। অহংকাৰে পতনৰ মূল।